এই ট্ৰেফিক পইণ্টত পুলিচ কেতিয়াও নেৰেখো মায়ে মোৰ বাবে এটা ড্ৰেছ লৈ গৈছিলে কিন্তু সাইজৰহে খেলিমেলি হ'ল সেইবাবে সেইটো এক্সচেঞ্জ কৰিবলৈ আহিলো ৱেষ্টাৰ্ণ ড্ৰেছবিলাক খুব দেখুৱাইছে কিন্তু মোৰ এটাও পচন্দ হোৱা নাই ড্ৰেছ পচন্দ নোহোৱাৰ কাৰণে কুৰ্তিকে দেখুৱাইছে তেওঁ আমনিয়ে লগ ধৰিছে ৰাইজ এইটো কিন্তু পচন্দৰ হৈছে দেই মোৰ মাৰ্চমেলো জীৱনত ফাৰ্ষ্ট টাইম খাইছো দেই আজি পিছে চিকেনটো মই বনাম আপোনালোকে ভাবাইছে সদায় সদায় চিকেন খাই মানে এবাৰে চিকেন আনো আমি কিন্তু এবাৰত খতম নকৰো মা আৰু মই দুয়ো লাগি গৈছো দেই পাকঘৰত তিয়হটো একদম মিহি মিহি কৰি কুটি লৈছো মই দেই এয়া মোৰ উপস্থাপন কেনেকুৱা লাগিছে বাৰু লগে ভাগে খোৱা আমেজেই বেলেগ আকৌ এখন মেলালৈ আহিলো ডিব্ৰুগড় যে মেলা পাতিয়ে থাকে অ আজি মাও আহিছে দেই ইয়াত যে বৰ ধুনীয়া হাতেৰে কাম কৰা বস্তুবোৰ আছিলে দেই ৰাণাৰ বেডশ্বীট কুশ্বন কভাৰ যি লাগে আৰু এইখন আনিলো দেই কেনেকুৱা লাগিছে বাৰু আমি ৰাতি অলপ জেমিং কৰো